মাত্ৰ তিনিটা পৰ্যায়ত অনুষ্ঠিত হোৱা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ দেওবাৰে সামৰণি পৰিল। কাইলৈ ৰাজ্যত তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব চাৰিটা লোকসভা সমষ্টিত। এইবাৰ নিৰ্বাচনী প্ৰচাৰত ৰাজ্যৰ চৈধ্যটা লোকসভা সমষ্টিৰ কোনো এটা সমষ্টিতেই প্ৰাৰ্থীৰ সমুখত নাছিল কোনো ধৰণৰ বিশেষ ৰাজনৈতিক ইছ্যু। মাত্ৰ চাৰিটা লোকসভা সমষ্টিতেই এইবাৰ ৰাইজৰ মাজত জনপ্ৰিয় হ'ল কিছুমান হট ডাইলগ। কলিয়াবৰৰ পৰা কৰিমগঞ্জলৈ, তেজপুৰৰ পৰা ধুবুৰীলৈ, নগাঁৱৰ পৰা বৰপেটালৈ সকলো লোকসভা সমষ্টিতেই বোকা ছটিওৱাৰ ৰাজনীতিৰ মাজতেই প্ৰাৰ্থীৰ মুখত হিট হ'ল কিছুমান সংলাপ। লোকসভাৰ নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পিছতেই ৰাজ্যৰ ৰাজনীতিত সবাতোকৈ চৰ্চিত হৈছিল তৰুণ গগৈ আৰু বদৰুদ্দিন আজমলৰ মাজত হোৱা ৰাজনৈতিক মিত্ৰতা। কলিয়াবৰত পুত্ৰ গৌৰৱ গগৈৰ বিজয়ৰ পথ মসৃণ কৰিবলৈকে তৰুণ গগৈয়ে হাত মিলাইছিল বদৰুদ্দিন আজমলৰে। এতিয়া কলিয়াবৰত তেওঁ লড়া ইলেকশ্যনত জিকিব লাগে, সেইকাৰণে অসমীয়া জাতিটোক তেওঁ বদৰুদ্দিন আজমলক বন্ধকত দিব নেকি? আৰু গগৈ আজমলৰ এই বন্ধুত্বৰ পিছত গগৈ আৰু আজমল প্ৰডাকশ্যনে নিবেদন কৰিলে তেওঁলোকৰ দ্বিতীয়খন ছবি চাচা ভতিজা। কলিয়াবৰ লোকসভা সমষ্টিক লৈ বেছ হিট হ'ল চাচা ভতিজাৰ চিনেমাখন। চাচা বদৰুদ্দিন আজমল, ভতিজা গৌৰৱ গগৈ। মই কৰি আছো পাৰ্লিমেণ্টত, পালেই মই তাকাত কওঁ, টেলিফোন কৰিলে মোক কওঁ, হা ভাতিজা কি হৈছে, কেনেকুৱা চলি আছে। আৰু তাৰ পিছতেই ইটোৰ পিছত সিটো সমষ্টিত প্ৰাৰ্থীৰ মুখত কিছুমান হট ডাইলগ। কলিয়াবৰত জনপ্ৰিয় হ'ল একুৱেৰিয়ামৰ মাছ বনাম খাল বিলৰ মাছৰ এই সংলাপ। একুৱেৰিয়ামৰ মাছ নহয়, পুখুৰী মই চিনি পাওঁ, সাগৰ চিনি পাওঁ, নদী চিনি পাওঁ, খাল বিল চিনি পাওঁ, মই খাল বিলৰ মাছ। বিজেপি প্ৰতিনিধিসকল পল্লৱ লোচন দাস গৰু কথা কয়, অংগুৰ লেটা ডেকা ডাঙৰীয়ানী মাছৰ কথা কয়, মণি মাধৱ মহন্ত মাছৰ কথা কয়, বিজেপি বা অগপৰ প্ৰতিনিধিসকল যিমানবাৰ গৰু মাছৰ কথা কৈ থাকিব কংগ্ৰেছৰ ভোটৰ মাৰ্জিনটো ব্যৱধানটো আৰু বাঢ়ি থাকিব। কেৱল মাছতেই নাথাকিল, কলিয়াবৰত পুনৰ আৰম্ভ হ'ল গগৈৰ ৰক্ত পুৰাণ। প্ৰতিপক্ষক যদি তৰুণ গগৈয়ে ক'লে এনিমিয়া থকা বুলি, তেনেহ'লে তৰুণ গগৈলৈ কোৱা আহিল প্ৰত্যুত্তৰ, তেওঁৰ গাত আছে ভেজাল তেজ। কৈছোঁ যে তেজ নাই, তেওঁ এনিমিয়া, তেওঁ মই কৈছিলোঁ যে বাংলাদেশৰ পৰা অহা অচিনাকি মাছ। তৰুণ গগৈ ইতিমধ্যে ভেজাল তেজ আছে, ভেজাল তেজ আছে কাৰণে তেনেকুৱা কথা ক'বলৈ তেওঁ বাধ্য। তেজপুৰ লোকসভা সমষ্টিত আকৌ আৰম্ভণিৰে পৰাই চৰ্চিত লোকেল আৰু চালানীৰ প্ৰসংগ। চক, মই নাজানো তেওঁৰ পুৰা নামটো, মই ভালকৈ নাজানো, মোক মুখস্থ কৰিব দিয়ক তেওঁৰ পুৰা নামটো, তাৰ পিছত মই উত্তৰ দিম। আৰু তেজপুৰত প্ৰাৰ্থীৰ মুখত শুনা গ'ল বুঢ়া গৰু ডেকা ল'ৰাৰ ডাইলগ। বুঢ়া গৰুৱে বেছি হাল বাব নে মানে যে তেজাল হেৰিয়ে হাল বাব পাৰিব? সৰু আছিলে, মই নাজানো তেখেতৰ জন্ম কেতিয়া হৈছে, মই এনে দেখাওঁ তো বহুত সৰু ল'ৰা যেন লাগে। নগাঁৱত বেছ জমিল প্ৰদ্যুৎ বৰদলৈৰ ভাড়া ঘৰৰ প্ৰসংগ। যিজন মালিকৰ ঘৰত, মানে যিটো ঘৰত প্ৰদ্যুৎ বৰদলৈ ডাঙৰী আছে, সেই ঘৰটো বোলে একমাহৰ কাৰণে লৈছে, মাত্ৰ একমাহৰ কাৰণে, মানে কি হাৰিলে তেওঁ ইয়াৰ পৰা গুচি যাব, জিকিলেও তেওঁৰ পৰা গুচি যাব। মাৰ্ঘেৰিটাৰ পৰা আহি নগাঁও লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰদ্যুৎ বৰদলৈৰ নামকৰণ কৰা হ'ল লৰ্ড বৰদলৈ ৰূপেও। প্ৰদ্যুৎ বৰদলৈকতো অসমৰ সকলো মানে হয় লৰ্ড বৰদলৈ বুলি জানে, নহয় আণ্ডাৰৰ ৰজা বুলি জানে। কেৱল ভাড়া ঘৰেই নহয়, নগাঁৱতো উত্থাপন হ'ল তেজৰ প্ৰসংগ। ট্ৰাইবেলৰ তেজ মোৰ গাত আছে, জনজাতীয় তেজ, তেজস্বিতা, যি লেটু সেতু নহয় সেই তেজ মোৰ গাত আছে। মই অসমীয়াত্ব আৰু অসমীয়াক লৈ গৰ্বিত, আৰু এই ট্ৰাইবেলৰ যিটো অহংকাৰবোধ থাকে নিজস্বতাক লৈ পেলাই, সেইটো অহংকাৰ মোৰ গাত আছে। তেজ অসমীয়াৰ তেজ চবৰ গাতে আছে, আমি কেতিয়াও ভাৱ ভাগ নকৰোঁ, আৰু মই কেতিয়াও মিছা কথা কবলৈ ৰাজস্ব প্ৰচাৰ নকৰোঁ। মই কৈছোঁ যে আমাৰ অসমীয়াৰ তেজ আছে। সন্মানীয় গুৱাহাটী লোকসভা সমষ্টিত এইবাৰ মুখামুখি প্ৰতিদ্বন্দ্বিতাত দুগৰাকী মহিলা প্ৰাৰ্থী।
আৰু দুয়োগৰাকী প্ৰাৰ্থীৰ মাজৰ বাকযুদ্ধই এইবাৰ জীপাল কৰিলে নিৰ্বাচনী প্ৰেক্ষাপট। প্ৰথমে মা আৰু ভণ্টিৰ সম্পৰ্ক প্ৰাৰ্থীৰ মুখত। ববিতা মোৰ ভণ্টিৰ নিচিনা, তেওঁক দিয়াই মই খুব আনন্দিত হৈছোঁ। মহিলা প্ৰাৰ্থী, কাৰণ সকলো দলে দিব লাগে মহিলা অগ্ৰাধিকাৰ। তেওঁ ভণ্টি বুলি কৈছে, বাৰু আমাৰ লগত ভাল সম্পৰ্ক, ঘৰুৱা সম্পৰ্ক, সেইকাৰণে কৈছে। ময়ো তেখেতক মাতৃ স্থান দিছোঁ, তেখেতৰ আশীৰ্বাদ বিচাৰিছোঁ যাতে মই বিজয়ী হ'লে তেখেতে বেয়া নাপায়, আৰু তেখেতক মই বেষ্ট উইচেছ দিছোঁ তেখেতৰ কেম্পেইনৰ কাৰণে। আৰু তাৰপিছত চৰ্চালৈ আহিল ৰাণী। কুইন ইজ কুইন ক'ব খুজিছে, আমি কুইন হ'ব খোজা নাই, আমি প্ৰজাৰ লগতে থাকিব খুজিছোঁ, আমি ৰাইজৰ লগত থাকিব খুজিছোঁ, মই ৰাণী হ'ব খোজা নাই। নামৰ লগত কোনো নহয়, মই ঝান্সী কি ৰাণীও হ'ব পাৰোঁ, ফুলেশ্বৰী কুঁৱৰীও হ'ব পাৰোঁ, জয়মতীও হ'ব পাৰোঁ, কিন্তু ৰাইজৰ মাজত থাকিহে হ'ম সেইখিনি। ৰাইজক বাদ দি মই শুবও নোৱাৰোঁ, খাবও নোৱাৰোঁ, এইটো কথা সকলোৱে জানে। যোৰহাট লোকসভা সমষ্টিত এইবাৰ হিট হ'ল পৰাজিত সৈনিকৰ ডায়লগ। বিধানসভাৰ নিৰ্বাচনত হাওৰা সমষ্টিত পৰাস্ত হোৱা সুশান্ত বৰগোহাঁই এইবাৰ কংগ্ৰেছৰ হৈ লোকসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে যোৰহাট সমষ্টিৰ পৰা। পৰাজিত সৈনিকক ভোট দিয়াৰ পৰম্পৰা শিৱসাগৰত আগৰ পৰাই নাই। তেজ মাছৰ পৰা ভগৱানলৈকে মঙ্গলদৈত প্ৰাৰ্থীৰ মুখত ওলাল ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ নাম। গণ পৰিষদ BPF হয় ভাৰতীয় জনতা পাৰ্টীক সহযোগিতা আগবঢ়াইছে, আৰু এয়া আমাৰ তিনি শক্তি, ব্ৰহ্মা বিষ্ণু মহেশ্বৰ, তিনি শক্তি মিলি একেশ্বৰ। এফালে যদি ভগৱান, আনফালে বুলেট প্ৰুফ জেকেট। ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া ধুমকেতু নহয়, ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া অসমীয়া ৰাইজৰ আৰু অসমৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে বুলেট প্ৰুফ জেকেট হয়। তেওঁ বুলেট প্ৰুফ জেকেট পিন্ধি নিজকেহে সুৰক্ষিত কৰিলে, ৰাইজক এটা ফটাকানিৰ জেকেটটো নিদিলে, গতিকে ৰাইজৰ বুকুৱেদি বহুত গুলি সৰকি গৈছে কংগ্ৰেছৰ দিনত, ৰাইজ ধৰাশায়ী হৈ আছে। বৰপেটাৰ নিৰ্বাচনী ৰণ হৈ পৰিল মহাভাৰত। কৌৰৱ বনাম পাণ্ডৱ। এতিয়া কুমাৰ দীপক দাস কৌৰৱৰ শিবিৰত আছে, আমি পাণ্ডৱ শিবিৰত আছোঁ, গতিকে পাণ্ডৱৰ এই যুদ্ধত জয় নিশ্চিত। আমি কৌৰৱৰ পক্ষত নে তেওঁলোক কৌৰৱৰ পক্ষত সেই কথা নিশ্চয় জানে, গতিকে আমি পাণ্ডৱৰ পক্ষতে আছোঁ আৰু আমি এই ভোটৰ যুদ্ধত আমি জয় হ'ম। ফৰিষ্টা বনাম কংগ্ৰেছ প্ৰাৰ্থী বীৰেণ সিং ইংতিৰ পাৰ্বত্য সমষ্টিটোত বলা পৰিৱৰ্তনৰ বতাহৰ বাবেই শুই পৰিল বীৰেণ সিং ইংতি। আগতে বীৰেণ সিং ইংতি ডাঙৰীয়া আমাৰ লোকসভাত কংগ্ৰেছ দলৰ পৰা MP জিকিছিল। তেওঁক মই যিমান দিন TV-ত দেখিলোঁ, সদায় শুই থকাই দেখিলোঁ, কেতিয়াও সাৰে থকা মই তেওঁক কেতিয়াও দেখা পোৱা নাই। যেতিয়াই লগ পাওঁ তেওঁ টোপনিয়ে গৈ থাকে। লখিমপুৰত ৰাইজে দেখিয়েই নাপালে কংগ্ৰেছ প্ৰাৰ্থী অনিল বৰগোহাঁইক, আৰু অনিল বৰগোহাঁইক উদ্দেশ্য কৰি BJP প্ৰাৰ্থী প্ৰদান বৰুৱাৰ কটাক্ষ, তেওঁ হেনো ছুপাৰ পাপ্পু। ৰাহুল গান্ধী ডাঙৰীয়া আৰু এনেধৰণৰ হট ডাইলগ চেৰি সামৰণি পৰিল ৰাজ্যৰ 14টা লোকসভা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰৰ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।